নমস্কাৰ শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি উন্মাদ আচৰণ লগতে ধৰ্মক লৈ সমগ্ৰ দেশত যি উন্মাদনা আৰু আগন্তুক বিৰোধীৰ ৰাজনীতি এই সন্দৰ্ভত উদ্বিগ্ন হৈ আছে সমগ্ৰ দেশবাসী আৰু এই সন্দৰ্ভত কিছু কথা পাতিম আমাৰ আমি আজি উপস্থিত আছোঁ অসমৰ বিশিষ্ট চিন্তাবিদ বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ সৈতে আমি ছাৰৰ লগত এই সম্পৰ্কত সামান্য কেইটামান মত বিনিময় কৰিম ছাৰ শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনাক যি আক্ৰমণ কৰিছে এই সন্দৰ্ভত আমি বাৰে বাৰে সুধি থাকিবলৈও বেয়া লাগে যি তেখেতৰ অভব্য কথা বতৰা কিন্তু শেহতীয়াকৈ তেওঁ ইমান উন্মাদ হৈ পৰাৰ কাৰণ কি বুলি ভাবে আপুনি মোৰ ধাৰণা যে ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰা ৰাইজৰ মাজত সি যেনে বিপুল এটা সমৰ্থন লাভ কৰা দেখা গৈছে সকলো বাধা নেওচি ৰাইজ তেওঁৰ ওচৰলৈ আহিছে ন্যায়ৰ আশাত চাৰিওফালে যে অন্যায়ৰ ৰাজত্ব ৰাইজে অন্তৰান্তৰে উপলব্ধি কৰিছে সেইকাৰণে ৰাহুল গান্ধীৰ কাষলৈ দৌৰি আহিছে ইয়াত মানে ৰাহুল গান্ধী এটা হেৰিহে আচল কথা হৈছে ৰাইজৰ যিটো প্ৰত্যাশা ৰাহুল গান্ধী এটা উপলক্ষ আৰু এজন প্ৰতীক এটা প্ৰতিমূৰ্তি ৰাইজৰ যিবোৰ আশা আকাংক্ষা দাবীৰ এতিয়া সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা খুব উত্তেজিত খুব উদ্বিগ্ন হৈছে যিটো তেওঁৰ মুখমণ্ডলত ধৰা পৰে যিমানে হাঁহি হাঁহি কথা নকওক গতিকে মই ভাবোঁ যে তেওঁ উদ্বিগ্ন হোৱাৰ কাৰণেই এইবোৰ বলকি আছে আৰু যিহেতু ৰাহুলৰ ভাৰতজোৰো ন্যায় যাত্ৰাক আদিৰে পৰা মই সমৰ্থন কৰি আছোঁ সেইকাৰণে তেওঁ মোৰ বিৰুদ্ধে লাগিছে ছাৰ ভূপেন হাজৰিকাই যেতিয়া দাদাচাহেব ফাল্কে বঁটা লাভ কৰিছিল আপুনি সেই সময়ত কেনে পৰিস্থিতিত পৰি আপুনি ভূপেন হাজৰিকাক সমালোচনা কৰিছিল বা তেখেতৰ বিষয়ে কিছু কথা লিখিছিল সেয়া অসমৰ ৰাইজে বহুতে জানে কিন্তু বহুতে নাজানে কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি ব্যাখ্যা আগবঢ়াইছে সেই সম্পৰ্কত আপুনি যদি পুনৰ এবাৰ কয় কথাটো হৈছে এয়ে ভূপেন হাজৰিকাৰ প্ৰতিভা যিমান নহওক তেওঁৰ অৱদান আমাৰ কাৰণে যিমানেই মূল্যৱান নহওক তেওঁৰ বিভিন্ন সময়ত ৰাজনৈতিক যিবোৰ তাল বাহানা বা ধৰা তেওঁৰ মানে ওলোটাখৰ এইবিলাকে আমাৰ সমাজত বিভিন্ন প্ৰতিক্ৰিয়া সৃষ্টি কৰে আৰু এটা বেয়া আদৰ্শ দেখুৱায় তেওঁৰ নিচিনা প্ৰতিভাৱান এজন মানুহ আমাৰ অসমীয়া মানুহৰ বৰেণ্য মানুহ তেওঁ যদি এনেকুৱা আচৰণ কৰে বাকীবিলাকে উঠি অহা চামেও ভাবিব যে এইটো খুব সহজ কথা এই ধৰণে আমি আচৰণ কৰিব পাৰোঁ চৰম সুবিধাবাদৰ আশ্ৰয় ল'ব পাৰোঁ এইটো এটা ভয়ৰ কথা কিন্তু এজন বামপন্থী মানুহ সমন্বয় সম্প্ৰীতিৰ গান গোৱা মানুহ ৰাইজৰ মাজত তেওঁ কেনেকৈ বিজেপিৰ নিচিনা দলৰ সমৰ্থক হৈ পেলাই সদস্য হৈ ভোট বিচাৰিব পাৰে এইটো অকল্পনীয় ঘটনা এটা আদৰ্শবান সকলো শিল্পীয়ে যদি বামপন্থাত বিশ্বাস কৰে বামপন্থাৰ লগতে থাকে আৰু যদি বামপন্থাৰ পৰা আঁতৰিও যায় তাৰ বিৰুদ্ধে বিৰোধিতা নকৰে সাধাৰণতে তো এই ধৰণৰ কিছুমান আদৰ্শহীন মানুহে কিন্তু এইবোৰ কাম কৰে আৰু সমাজত বৰ বেয়া আদৰ্শ দেখুৱায় এই পৰিস্থিতিতে আমাৰ এই পটভূমিত আমি ভূপেনৰ কিছুমান কাম চাব লাগিব কথাটো হৈছে যে তেওঁ যেতিয়া দাদাচাহেব ফাল্কে এৱাৰ্ড পালে তাৰ আগলৈকে তেওঁ মনোনীত হোৱাই নাছিল কিন্তু এসময়ত আলফাৰ যেতিয়া উত্থান হৈছিল ভূপেন হাজৰিকাই নানা গীত টীত লিখি তেওঁলোকক প্ৰকাৰান্তৰে উৎসাহ দিছিল এইটো সকলোৱে জনা কথা আলফাই কৰা এখন হেৰি এখন মানে এটা ৰেকৰ্ডত তেওঁ কণ্ঠদান কৰিছিল তাত আলফাৰ লগত জড়িত কিছুমান শিল্পী ইত্যাদি জড়িত আছিল আৰু ভূপেন হাজৰিকাই তাত কণ্ঠদান কৰিছিল সেই ধৰণৰ গীত কিছুমান একেবাৰে ডাইৰেক্ট আলফাৰ নামটো তাত নাই সংযুক্ত মুক্তি বাহিনী শব্দটোও নাই তেনেকুৱা বিদ্ৰোহত উদগনি দিয়া কিছুমান গান তেওঁ গাইছিল সেইবোৰ ডিস্ক কাৰবাৰ কৰাৰ হাতত এতিয়াও আছে
আর দ্বিতীয়তে আলফা দমনৰ নামত সেই সময়ত অসমত গ্রামে ভূঁয়ে যুব অত্যাচার চলাইছিল, এই যে 10,000 জন যুবক কিছু নিখোঁজ হল, কিছু হানাভাবে মারিলে, এই গোটেব আলফা সদস্য নাছিলে, গাঁর কিছু নিরীহ লড়া, মানে এটা সময় হয়েছিল গাঁর যদি ভিতর কোথাও ডেকা লড়া থাকে, সমর্থ ডেকা লড়া, তাকে সন্দেহ করাছে। আর আর্মিয়ে সশ্রায় নি পেলায় আর্মি ক্যাম্পলে লই যায়, নানা ধরনের অত্যাচার করে, নির্যাতন করে, মানুষ থেতলা করে ঘর থই যায়, পিছদিন মরে ধরা, তেনেকা বহুত ঘটনা হয়েছে। এইবর দেখি মরে নয় বহু মানুষের গা জ্বলি আছে। মানে আলফা বিরোধী আসিল, কিন্তু এইটো মানে সেনাবাহিনী করা মানে পছন্দ করা না। আর সেনাবাহিনী আলফা দমনের নামত মানুষের স্বাধীনতা হরণ করব, মর্যাদা নাশ করব, এই গ্রহণযোগ্য নয়। গতি সেইখিন সময় কিন্তু ভূপেন হাজরিকা সকলে তার মুখলে চাই আসে, একটা আশা থাকে, প্রত্যাশা থাকে, আমার আদর্শ নায়ক এজন, আমাক কিবা একটা সকাহ দিব, আমার হয়ে আশার মাত্মে একেবারে চুপ হয়ে থাকে। আর সেইখিন সময় সেই অত্যাচার দেখিও যেজনে সহি আছিল সেই হিতেশ্বর শইকীয়াক মানবতাবাদী বন্ধু ভাইটি, মানবতাবাদী ভাই ভাইটি সর্বকালের সর্বশ্রেষ্ঠ মুখ্যমন্ত্রী এই ধরনের অভিহিত করেছিল। আচ্ছা, গতি সেই মানুষজনে যেটা দাদা সাহেব ফালকে পালে, অনুমান করা কঠিন নয় যে তেওঁৰ এই সময়ের ভূমিকার কারণে পুরস্কার পাইছে, এই রাজনৈতিক সিদ্ধান্ত। গতি মানে এটা খঙর কোবত এটা রুচিহীন ভাষা প্রয়োগ করে মানে কথা আশার কৈছো, ভাষাটা নিকৃষ্ট হওয়ার কারণে মোর পিছত অনুতাপ হয়েছিল, কিন্তু মোৰ মোৰ আজিও বিশ্বাস যে এটা কড়া ধরনের, অতি কঠোর ধরনের মন্তব্য করা উচিত আসলে, তো ধিক্কার দিয়া উচিত আছে, সেই মানে করছো। ধন্যবাদ। আচ্ছা স্যার, আজি রাম মন্দির উদ্বোধন হল, ইয়ার পাছত আমি যেটা শাসকীয় দলের রাজনীতি সেয়া বুঝি পাইছোয়ে কেনেকা হব, ইয়ার পাছত বিরোধী দলের রাজনীতি আপনি কেনেকা হওয়াতে বিচার এটা? এটা রাম পার্টির যেটা হেৰি, রাম মন্দির পার্টির যেটা হেৰি রাজনীতি, এইটা হারে হারে বুঝছে, কারণ আজি কংগ্রেসের মিলি যে সমদল করলে তাত দেখিলে কেনেকা আসুদিক ধরনের আক্রমণ, সেইবিলাক বিজেপি দলের কর্মী নহলেও নিশ্চয় সমর্থনপ্রাপ্ত গুন্ডা কিছু, সাহস দিয়া পুলিশে সাহস দিছে, নহলে এইবিলাক গুন্ডামি করব নয়। গতি এই ধরনের কারবার যেটা হয় যে বিরোধীর প্রতি শাসক দলের এনেকা আচরণ আগতে কেতিয়াও হওয়া নাই, হিতেশ্বর শইকীয়ার দিনতো হওয়া নাই, আন কারো দিনত যে বিরোধীক এনেকে মানে হেৰি করব, এই ধরনের শারীরিক আক্রমণ করব প্রত্যক্ষভাবে, এই কেতিয়াও হওয়া নাই। গতি কারণে একটা ভয়ানক ঘটনা, একটা সংকেত বা ইঙ্গিত যে বড় বেয়া দিন আহি আছে, এওঁলোকৰ হাতত ক্ষমতা আকৌ পৰিলে কি হয় ঠিকনা নাই। গতিকে বিরোধীও ইয়ারপা যেটো মেসেজ, যেটো বার্তা লব লাগে, পাব লাগে, তেওঁলোকে এইটো লওয়া উচিত, আর বুঝব লাগে যে তেওঁলোক এই ক্ষেত্রত মানে সর্বতোভাবে যদি একত্রিত নহয়, নিজের ক্ষুদ্র স্বার্থ পরিত্যাগ করে, তেতিয়াহলে তেওঁলোকতো ডুবিব, জনসাধারণকে বহুত দরকারে ডুবাই থৈ যাব। গতি বিরোধীর মাজত ঐক্য, যিকোনো মূল্যত ঐক্য অতি প্রয়োজনীয়। ইয়াতো আমি দেখিছে বিহার টিহার এইবিলাকত মানে বিভিন্ন দলের মাজত খকা খুন্দা লাগি আছে, লালু প্রসাদ যাদবে নীতিশ কুমারক সমর্থন করেছিল, যদিও দুয়ো এসময় ঘোর শত্রু আছিল, এটা লালু প্রসাদকতো হইব নোৱাৰা হৈছে, এইটো বিরোধীর চরিত্র হওয়া একেবারে উচিত নয়। আর যাক নেতা এনেকা গণ্ডগোল করে, মই ভাবো যে জনসাধারণে তেওঁলোকক বর্জন করব লাগে, এওঁলোকৰ বিপদ বেশি হব। ধন্যবাদ স্যার।
আপুনি যেতিয়া কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পঢ়িবলৈ গৈছিল, যেতিয়া আপুনি তাত গৱেষণা কৰিছিল, আপোনাৰ গৱেষণা গ্ৰন্থখন ক্ৰিষ্টোফাৰ হিলে মিল্টনৰ ওপৰত হোৱা অন্যতম শ্ৰেষ্ঠ গৱেষণা বুলি আপোনাৰ গৱেষণা গ্ৰন্থখনত উল্লেখ কৰিছিল। তেওঁ কৈছিল যে সাম্প্ৰতিকালৰ পাঁচখন শ্ৰেষ্ঠ মিল্টনৰ বিষয়ে শ্ৰেষ্ঠ সমালোচনা কিতাপ হৈছে এখন। তেওঁ ভাৰতীয় সমালোচক হিচাপে এইটো এটা ডাঙৰ সন্মান আৰু চাহাব চাহ বহুত আছে ন, তাৰ মাজতে মই সোমাই গ'লোঁ। তেনেধৰণৰ ব্যক্তিসকলে আপোনাৰ আপুনি কুম্ভিলক বৃত্তিত জড়িত থকাৰ কথা তেওঁলোকে ধৰিব নোৱাৰিলে, এগৰাকী এতিয়া মুখ্যমন্ত্ৰীয়ে আপোনাক এইধৰণে আপোনাক অভিযোগ কৰিবলৈ আৰম্ভ কৰিছে। তেওঁ মানে কেম্ব্ৰিজৰ পণ্ডিতসকলকো ডাঙৰ পণ্ডিত আৰু কি আৰু, হ'ব দিয়া দেই। ছাৰ এটা কথা, এই যে যিটো ধৰ্মতন্ত্ৰ আৰম্ভ হৈছে, ইয়াৰ পৰা আচলতে দেশৰ মানুহ কেনেকৈ মুক্তি পাব, এইটো বৰ ডাঙৰ সমস্যা। আচলতে মানুহক বুজাব লাগিব যে এওঁলোক আচলতে ধাৰ্মিক মানুহ নহয়, এওঁলোকে ধৰ্মৰ নামত ৰাজনীতি কৰা মানুহ। ধৰ্মটো আৱৰণ কৰি লৈ এওঁলোকে নিজৰ স্বাৰ্থত ৰাজনীতি কৰে। ধৰ্মৰ যিবোৰ যদি ভাল ভাল কিবা লক্ষ্য থাকে, তেনেকুৱা লক্ষ্য পূৰণ কৰিবৰ কাৰণে সিহঁতে কাম নকৰে। ধৰ্মটো আৱৰণ হিচাপে লৈ পেলাই, শ্বিল্ড হিচাপে লৈ পেলাই, ঢাল হিচাপে লৈ তেওঁলোকে নিজৰ স্বাৰ্থ গোপন কৰে আৰু স্বাৰ্থ পূৰণ কৰে। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। এয়া আছিল আমাৰ সৈতে অসমৰ বিশিষ্ট চিন্তাবিদ বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শেহতীয়া যি মন্তব্য। হীৰেণ গোহাঁই ছাৰে সেই সময়ত ভূপেন হাজৰিকাক কিয় এইধৰণে ক'ব লগা হৈছিল আৰু তাক এতিয়া কেনেধৰণে ব্যাখ্যা কৰা হৈছে, সেই সন্দৰ্ভত মন্তব্য আগবঢ়ালে আৰু শেহতীয়াকৈ যি ধৰ্মক লৈ উন্মাদনা বিয়পি পৰিছে সমগ্ৰ দেশতে আৰু তাৰ পৰা তাত বিৰোধী দলৰ ভূমিকা আৰু জনগণৰ কথা যোগ দিওঁ। আচলতে ধৰ্মৰ মাজত ভাল কথা বেয়া কথা দুয়োটাই আছে। বেয়া কথা হৈছে ধৰা আমাৰ হিন্দু ধৰ্মৰ মাজত জাতিভেদটো সাংঘাতিক, এইটো মানে আমাৰ সকলো স্মৃতি শাস্ত্ৰই এইটো সাব্যস্ত কৰে, প্ৰমাণ কৰে, দাঙি ধৰে, আৰু সেইবোৰ আমাৰ হিন্দু ধৰ্মৰ অংগ। যদিও কোনোবাই কোনোবাই ক'ব পাৰে যে নহয়, তেওঁলোকে মুখত নহয় বুলি ক'লে ক'বলৈ কি হয় পিছত কামত কৰে গৈ পেলাই, সেই এটা মানে বিপদ আছে যে ন্যস্ত স্বাৰ্থই ধৰ্মৰ মাজত থকা যিবোৰ প্ৰতিক্ৰিয়াশীল হেৰি উপাদান সেইবোৰ সহায় লৈ মানুহৰ ওপৰত আকৌ শোষণ দমন চলাব পাৰে। ধন্যবাদ।